Hello dear students, I am Rasnmita, your education tutor. সকলো ছাত্ৰ ছাত্ৰীকে মই আজিৰ এই লাইভ সেশনটোলৈ স্বাগতম জনাইছো আৰু সকলো ছাত্ৰ ছাত্ৰীকে মই অধ্যয়নলৈ স্বাগতম জনাইছো আজি আমি যেটো টপিক ডিসকাস কৰিব লৈছো হেতু তোমালোকৰ এডুকেশন কিতাপৰ সেকেন্ড চ্যাপ্টাৰটো অৰ্থাৎ দ্বিতীয় পাঠটিত থকা এটা ইম্পৰ্টেন্ট টপিক হয় যাৰ নামটো হৈছে Correspondence Education যি সকল ছাত্ৰ ছাত্ৰী অসমীয়া মাধ্যমত আছা অসমীয়া মাধ্যমত উপস্থিত থকা ছাত্ৰ ছাত্ৰী সকলৰ বাবেও এটা গুড নিউজ আহিছে যে আমি বাইলিংগুৱেল মিডিয়ামটো অপ্ট কৰিছো তোমালোকে এতিয়া অ্যাসামিজ মিডিয়ামটো কবলৈ গলে এক্সপ্লেনেশন পাবা আৰু ইংলিশ মিডিয়ামটো এক্সপ্লেনেশন পাবা এতিয়া সোৱা আজিৰ আমাৰ টপিকটো হৈছে Correspondence Education এই নামটো আৰু এই কনসেপ্টটো বহুত বেছি নতুন হয় ফৰ ইচ এণ্ড এভৰি ষ্টুডেণ্ট প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে Correspondence Educationৰ যেটো কনসেপ্ট হয় সেই কনসেপ্টটোৱে বহুত বেছি নতুন হয় এটা নতুনত্ব আমাৰ আগত প্ৰস্তাৱ কৰিছে বা প্ৰস্তুত কৰিছে আমাৰ এডুকেশন সিস্টেমটোৱে আমাৰ শিক্ষা ব্যৱস্থাটোৱে এতিয়া সোৱা 2 মিনিট মই ৰৈও দিছো বা অকনমান সময় ৰৈ দিছো 2 মিনিট নহয় দিয়াছোন 1 মিনিট ৰৈ দিছো যাতে তোমালোকে জয়েন কৰিব পাৰা ইন দিস সেশন তাৰ পাছত মই স্টাৰ্ট কৰি দিম এতিয়া সোৱা Correspondence Education কিবা এটাটো আমাৰ মাইন্ডত আইডিয়া আহিছে somehow it is similar to the non formal education আৰু আমাৰ চ্যাপ্টাৰটো কি আছিল non formal education মানে কি আলটিমেটলি কোনো ফালৰ পৰা ফৰ্মেল সেটআপ নাই এতিয়া ফৰ্মেল সেটআপ এটা যেনেকুৱা ধৰণৰ ৰুলস এণ্ড ৰেগুলেশনস নিয়ম নীতিৰ কবলে গলে প্ৰবন্ধ আছে সেই ধৰণৰ প্ৰবন্ধবোৰ আমি ক'ত নাপাও আমি নন ফৰ্মেল এডুকেশনত নাপাও নন formal educationৰ এটা important part হয় ঠিক আছে নন ফৰ্মেল এডুকেশনৰ এটা important partকে আমি Correspondence Education বুলি কও ইয়াত সোৱা ফাৰ্স্ট অফ অল কথাটো এটো হৈছে যে Correspondence Education এনেকুৱা এটা সিস্টেম হয় য'ত আমি দেখা পাও যে কোনো ফালৰ পৰা একো এজ ৰেষ্ট্ৰিকশনস নাই বয়সৰ কোনো সীমা নাই গম পালা বুজিলা এতিয়া বয়সৰ সীমা মানে কি সাপোজ এতিয়া এনেকুৱা নহয় যে এডুকেশন বস্তুটো বা শিক্ষা যেটো এটা নীতি নিয়ম আছে যেটো এটা খা সুবিধা আছে হেতু অকল কোনে পাব হেতু অকল ছাত্ৰ ছাত্ৰী সকলে পাব যাৰ বহুত কম এজ হয় that does not mean that এতিয়া কম এজ হওক বেছি এজ হওক কোনো ফালৰ পৰা একো শিক্ষাক লৈ বান্ধোন নাই এতিয়া 60 ইয়াৰ্ছৰ এজন মানুহেও কি কৰিব পাৰিব 60 ইয়াৰ্ছৰ এজন মানুহেও এডুকেশন অৰ্জন কৰিব পাৰিব গম পালা সেই কাৰণে ইয়াত এটো কথাই কৈছে যে ইয়াত ফাৰ্স্ট অফ অল এজ এ ৰিজাল্ট আমি এটো কথা গম পাও যে এটো এটা অল্টাৰনেটিভ সিস্টেম হয় গম পালা এটা এনেকুৱা অল্টাৰনেটিভ সিস্টেম হয় যেটো কবলে গলে আমাৰ ফৰ্মেল সিস্টেমতছে বেলেগ হয় আমাৰ যেটো ফৰ্মেল সিস্টেম আছে ফৰ্মেল এডুকেশনাল সিস্টেম আছে য'ত ইমান নিয়ম নীতি আছে ৰুলস ৰেগুলেশন আছে এটা মানে কবলে গলে কাৰিকুলামৰ মতে দিহে আমি চলি থাকো হনে নহয় কাৰিকুলাম আছে হেতুকে আমি কি বুলি কও হেতুকে আমি নন ফৰ্মেল এডুকেশন বুলি কও সৰি নন ফৰ্মেল হয় ফৰ্মেল এডুকেশন বুলি কও কিন্তু Correspondence Education মানে দূৰ শিক্ষা এনেকুৱা এটা ধৰণৰ শিক্ষা ব্যৱস্থা হয় যেটো কবলৈ গলে কোনো ফালৰ পৰা বয়সৰ সীমা বান্ধোন নাথাকে হ'ব কোনো ফালৰ পৰা বয়সৰ একো ৰেষ্ট্ৰিকশনস নাই তুমি 60 বছৰ হলেও পঢ়িব পাৰিবা তুমি 18 বছৰ হলেও পঢ়িব পাৰিবা এতিয়া সোৱা বয়সৰ কোনো সীমা নাই এই কথাটো কিয় আমাক বুজাইছে কাৰণ সোৱা শিক্ষাৰ যেটো এটা প্ৰক্ৰিয়া হয় সকলোৰে বাবে একে নহয় আজি আমি বহুতখিনি প্ৰিভিলেজড হয় এজ ষ্টুডেন্টস যে আমি এটা খা সুবিধা পাইছো সৰুৰ পৰা আমি পঢ়া শুনা কৰি আমি জ্ঞান অৰ্জন কৰিছো কিন্তু সেই সেম খা সুবিধাখিনি কিন্তু সকলোৰে নাই আমাৰ এইজৰে বহুতখিনি ষ্টুডেন্টস দেখিবা বহুতখিনি মানুহ দেখিবা যাৰ ওচৰত শিক্ষা ব্যৱস্থাটোৰ লগত একো কোনো ফালৰ পৰা একো সংলগ্নতা নাই গম পালা যেতিয়া কোনো ফালৰ পৰা একো সংলগ্নতা নাই তাৰ মানে এনেকুৱা হয় যে তেওঁলোকে যেটো শিক্ষা পাব লাগিছিল সময়ছোৱাখিনিত তেওঁলোকে পাব নোৱাৰিলে এট that point due to several reasons এনেকুৱা নহয় যে অকল এটা ৰিজন আছে কেতিয়াবা এনেকুৱা হয় ঘৰৰ পৰা প্ৰেছাৰ যে কাম কৰিব লাগিব সৰু এজৰ পৰা সৰু কালৰ পৰা কাম কৰিব লাগিব বাবে কি কৰিছে সেইবাবে
পঢ়া শুনা বাদ দিব লগা হৈছে কামত ভালদৰে নিজকে কি কৰিব লগা হৈছে ইনভলভ কৰিব লগা হৈছে হয়নে নহয় সেই ধৰণৰ কিছুমান কথা থাকিব পাৰে বা কিছুমান এনেকুৱা ছোৱালী থাকে ছোৱালীবোৰক সৰুতে কি কৰে সৰুতে ঘৰৰ পৰা বিয়া দি দিয়ে আৰু যেতিয়া বিয়া দি দিয়ে তেতিয়া কি হয় আমি শিক্ষাৰ যিটো প্ৰদানৰ এটা সৃষ্টি আছে প্ৰকল্প আছে হেতুৰ পৰা আমি দূৰদৰ্শী হৈ যাওঁ আমাৰ কোনো ফালৰ পৰা একো মিল নাথাকে হেতুৰ লগত we become distant from the process of education itself আৰু ক'বলৈ গ'লে সেই কাৰণে correspondence education টো introduce কৰাইছে আমাৰ সকলোৰে মাজতে যাতে কিছুমান লক্ষ্য গোট টাৰ্গেট গ্ৰুপছ এই টাৰ্গেট গ্ৰুপছ খিনি লৈ বহুত বেছি ভালদৰে এটা এডুকেশনাল সেটআপ আমি প্ৰদান কৰিব পাৰো সেই কথাটো আমাৰ ইয়াত ভালদৰে বিৱৰি বুজাইছে that correspondence education ইয়াত সোৱা same educational philosophy হয় formal systemৰ নিচিনাই হয় same এটা marking system থাকিব degrees certificates এইবোৰ প্ৰদান কৰিব কিন্তু এটাই ডিফাৰেন্স আছে যে ইয়াত কোনো ফালৰ পৰা age restrictions নাই no age restrictions গম্পালা কোনো ফালৰ পৰা একো age restrictions নাই বয়স অনুযায়ী হে যে আমি যে এডুকেশন অৰ্জন কৰিব লাগিব এটা certain ageত হে যে আমি যে এডুকেশন অৰ্জন কৰিম হেতু কোনো ফালৰ পৰা নাই যি সকল ছাত্ৰ ছাত্ৰীয়ে বুজে মানে কমেন্ট সেকশনত চাই আছা প্লিজ এটা কমেন্ট দিবা concurrent viewers খিনি মই অনুৰোধ জনাইছো যে যি সকল ছাত্ৰ ছাত্ৰী এট প্ৰেজেন্ট চাই আছা লাইভ সেশনটো তোমালোকে এটা কমেন্ট দিবা যে মেম বুজি পাইছো বুজি পোৱা নাই that will actually encourage me হ'ব এতিয়া সোৱা যি সকল মানুহে আৰু এটা কথা কৈছে যে correspondence education মানে হৈছে যি সকল মানুহে ডেইলি বেসিছত ৰেগুলাৰ বেসিছত কামৰ প্ৰেছাৰৰ বাবে সাইড ওয়ার্ক পাৰ্ট টাইম জব থকাৰ বাবে তেওঁলোকে ডেইলি বেসিছত courses বোৰ জয়েন কৰিব নোৱাৰে আৰু যেতিয়া courses বোৰ জয়েন কৰিব নোৱাৰে that means that they will be somehow deprived তেওঁলোক deprived হৈ যাব কিহৰ পৰা হে শিক্ষা ব্যৱস্থাখিনিৰ পৰা শিক্ষা অৰ্জন কৰাৰ যিটো সা সুবিধা আছিল opportunity আছিল they will be declined through that opportunity আৰু তেতিয়া আমি এটো কথা গম পাও যে correspondence educational courses বোৰ ভালদৰে জয়েন কৰিব পাৰে যাতে নিজৰ স্কিল ডেভেলপমেন্টও হয় প্লাস প্ৰডাক্টিভিটিও ইনক্ৰিজ হয় and for that reason আমি গম পাও যে correspondence education আমাৰ সকলো ছাত্ৰ ছাত্ৰীৰ মাজত ভালদৰে ইন্ট্ৰোডিউস কৰোৱা গৈছে যে যেতিয়া আমি ৰেগুলাৰ কোৰ্সেস এটেন্ড কৰিব নোৱাৰো on a daily basis ৰেগুলাৰ এটেন্ডেন্স আমাৰ নাথাকে যেতিয়া 75% এটেন্ডেন্স আমাৰ ওচৰত নাথাকে তেতিয়া আমি গম পাও আমি correspondence courses opt কৰো যত আমাৰ পঢ়াশুনাখিনিও হৈ থাকে প্লাস তাৰে লগতে আমি আমাৰ যিখিনি কাম আছে দৈনন্দিন জীৱনৰ সেই কামখিনিও ভালদৰে কৰি যাব পাৰো সেই কথাখিনি ইয়াত আমাক ভালদৰে বুজাই কৈছে হল এতিয়া সোৱা correspondence education এনেকুৱা এটা সিস্টেম হয় যিটো থ্ৰু দি আমি ইন্ডিভিজুয়ালি নিজৰ courses খিনি কমপ্লিট কৰিব পাৰো যিকোনো এখন ইনষ্টিটিউচনৰ পৰা without having regular attendance কোনো ফালৰ পৰা একো প্ৰবলেম নাই তোমালোকৰ যদি ইচ্ছা গৈছে যদি সাপোজ ভাবিছা যে জব কৰি পঢ়িম বুলি পাৰিবা পঢ়িবলৈ কোনো ফালৰ পৰা বাধা বিঘিনি নাই regular classes নাই regular attendance নাই there is no regularity in the attendance আৰু কোনো ফালৰ পৰা একো বাধা বিঘিনিও নোপোৱা এতিয়া তোমালোকৰ যদি suppose এনেকুৱা ধৰণৰ এটা মই তোমাক example দিলো set কৰি if you don't go to your schools or your colleges তেতিয়া তোমালোকৰ কি লাগিব NC লাগিব DC লাগিব 75 attendance নহলে পৰীক্ষা দিব নিদিব ঠিক সেই ধৰণৰ কথা কিন্তু similarly এটা লাইভ সেশনস বোৰ যেতিয়া মই লাইভ ক্লাস লৈ থাকো is it mandatory for you to join no তোমালোকৰ যদি ইন্টাৰেষ্ট আছে ইচ্ছা আছে তেতিয়াহে তোমালোকে জয়েন কৰিবা ৰাইট কোনো ফালৰ পৰা একো ৰেগুলাৰিটি নাই বুলি আমি দেখা পাও এই লাইভ সেশনস বোৰ বাট তোমালোকৰ হে ফৰ্মেল ইনষ্টিটিউচনছত যিখিনি তোমালোকৰ স্কুলস কলেজেস তাত তোমালোকে ডেইলি ক্লাसेस বোৰ কৰা ৰাইট and for that reason we can say that is not a particular kind of correspondence course কিন্তু এতিয়া যে মই লাইভ সেশনত তোমালোকক যে শিকাই আছো হেতু এটা correspondence educationৰ কিন্তু example বুলি আমি
আমি ক'ব পাৰোঁ আৰু ক'বলৈ গ'লে মেইনলি বহুত বেছি ইকো ফ্ৰেণ্ডলি হয় এই গোটেই চিষ্টেমটো এনেকুৱা নহয় যে বহুত হেভি আৰু হিউজ এমাউণ্ট অফ ফিজ তোমালোকে পে' কৰিব লাগে এতিয়া বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিত কি হৈ আছে ফি ষ্ট্ৰাকচাৰটোক লৈ ফি ৱেভিয়াৰ্ছক লৈ ইমান বেছি প্ৰটেষ্ট হৈ আছে ষ্টুডেণ্টছৰ মাজত এনেকুৱা ধৰণৰ মানে চিটুৱেশ্যন আমি কৰেছপণ্ডেঞ্চ এডুকেশ্যন থকা কোৰ্চেছবোৰত বা কৰেছপণ্ডেঞ্চ এডুকেশ্যন থকা ইনষ্টিটিউটবোৰত দেখা নাপাওঁ মানে ফি ষ্ট্ৰাকচাৰক লৈ semester wise যে 15,000 পে কৰিব লাগিব 20,000 পে কৰিব লাগিব কোনো ফালৰ পৰা একো ম্যান্ডেটৰিনেছ নাই you have to pay just a small amount of money কিয় small amount of money জানা why the system is very financial friendly or eco friendly why the system is এতিয়া চোৱা তোমালোকে চাগে কোৱেশ্চনটো ভাবিছা যে এই সিস্টেমটো কৰেছপণ্ডেঞ্চ এডুকেশ্যন হওক বা নন ফৰ্মেল এডুকেশ্যনৰ সিস্টেমটো কিয় ইমান ইকো ফ্ৰেণ্ডলি হয় কিয় ইমান এফৰ্ডেবল হয় এফৰ্ডেবল কিয় হয় জানা বিকজ উই নো দেট আৱাৰ ইণ্টায়াৰ ছ'চাইটি আমাৰ গোটেই সমাজখন ক'বলৈ গ'লে হায়াৰ ক্লাছ মানুহ আৰু লোৱাৰ ক্লাছ মানুহৰ মাজত ডিভাইডেড হৈ আছে হয়নে নহয় আৰু যিখিনি লোৱাৰ ক্লাছ পিপল হয় দ্য পিপল হু ডু নট হেভ পাৰ্টিকুলাৰ এমাউণ্ট অফ গুড মানি এণ্ড ৱেল্থ they also want to attend education হয়নে নহয় তেওঁলোকেও এডুকেশ্যন তেওঁলোকেও শিক্ষা জইন কৰিব বিচাৰে বাট তেওঁলোকৰ হাতত ইমান বেছি মানে এমাউণ্ট অফ ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ নাথাকে যে তেওঁলোকে সেইটো কৰিব কিন্তু first of all to actually give them that kind of independence correspondence courses are being introduced jate affordable amount eta student jikono chhatro chhatriye bhaldore porha huna khini koribo pare he kotha khini amak kune prodan korise correspondence education e prodan korise hobo etia swa yat eta kotha koise je porikha pata hobo evaluation hobo certificate distribution o hobo on the completion of the courses যেনেকুৱা ধৰণৰ ফৰ্মেল সিস্টেমত হয় যে এটা পৰীক্ষা দিলো সাপোজ মেট্ৰিক পৰীক্ষা দিলো মেট্ৰিক পৰীক্ষাৰ পাছতে আমি কি পাম আমি কিবা এখন ভালদৰে এখন সাৰ্টিফিকেট পাম যে আমি পাস কৰিলো স্কুটি পাম হায়াৰ সেকেন্ডাৰী পাস কৰাৰ পিছত নিযুত মইনা পাম নিযুত বাবু আঁচনি পাম সেই আঁচনিসমূহ পাম বুলি আমাৰ মাইণ্ডত এটা থাকে নে নাথাকে কিয় বিকজ উই হেভ কোৱালিফাইড দ্যাট পাৰ্টিকুলাৰ কাইণ্ড অফ এক্সামিনেশ্যন আমাৰ ইভালুৱেশ্যন হৈছে আমাৰ মাৰ্কশ্বিট প্ৰদান কৰিছে চাৰ্টিফিকেশ্যন হৈছে ফেলিচিটেশ্যন প্ৰগ্ৰাম হৈছে কনভকেশ্যন হয় কিছুমান স্কুলছত কিয় হয় because the courses are being complete in the formal setup bahut kosto kori exams di after having a long traumas and tantrums we have what we have actually finished and completed our courses eta correspondence education otako gutte bostu khini similar hoy similar to what similar to the formal system similar to the formal system of education কিন্তু মেইনলি আমি দেখা পাও যে ইয়াত ৰেগুলাৰিটি অফ এটেন্ডেন্সৰ কোনো ফালৰ পৰা প্ৰয়োজনতা নাই যেটো প্ৰয়োজনতা কোট আমি দেখা পাইছো যে ৰেগুলাৰিটি অফ এটেন্ডেন্স কোট আছে ফৰ্মেল এডুকেশ্যনাল সিস্টেমত আছে হেতুকে আমি কৰেছপণ্ডেন্স বুলি কও হ'ব ঠিক আছে এতিয়া সোৱা এটা ইম্পৰ্টেন্ট ডাটা তোমালোকৰ পৰীক্ষাৰ বাবে দিছো 1898 ত হেন্স হাৰ্মোডে পাবলিশ কৰিছিল ফাৰ্স্ট কৰেছপণ্ডেন্স কোৰ্স এটো এক নম্বৰীয়া বা এমসিকিউ হিচাপে তোমালোকৰ পৰীক্ষাত আহিব পাৰে হ'ব আৰু কবলে গলে তাৰ পাছত তেখেতক দেখিয়ে বহুত বৰ মানে সাইন্টিস্ট এন্ড অল দে হেভ অল ইমাৰ্জ টুগেদাৰ এন্ড দে ট্ৰাই টু ফলো হিম আমাৰ ভাৰতবৰ্ষৰ কথা যদি আমি কও আমাৰ ভাৰত চৰকাৰে এটা কমিটি এপইন্ট কৰিছিলে কৰেছপণ্ডেন্স কোৰ্সেছৰ কাৰণে আৰু ইভিনিং কলেজেস মানে গধুলি টাইমত হে কলেজেস বোৰ হ'ব যেটা ফ্ৰী হ'ব ষ্টুডেন্টস বোৰ নাইট স্কুলস এন্ড অল এবোৰ ইন্ট্ৰোডিউস কৰিছে আমাৰ ভাৰতবৰ্ষত কেতিয়া 1961 ত এই ডেটটো ইম্পৰ্টেন্ট হয় হ'ব তাৰ পাছত এটো কোঠাৰী কমিশনৰ ৰিকমেন্ডেশনৰ আন্ডাৰতে কৰেছপণ্ডেন্স কোৰ্সেছবোৰ কিন্তু ইন্ট্ৰোডিউস কৰা গৈছে হেতু তোমালোকে পাহৰি নাযাবা ডিএস কোঠাৰী জুন আছিল ডেভেলপমেন্ট অফ সেকেন্ডাৰী এডুকেশ্যন অফ আসাম এণ্ড ইণ্ডিয়া ফাৰ্স্ট চেপ্টাৰটো যে আছিল ডিএস কোঠাৰী কমিশন অফ ফাউণ্ডাৰ ডিএস কোঠাৰী কমিশন অফ what 1964 তেখেতে কি কৰিছিল তেখেতে গুটে ইনিশিয়েটিভটো লৈছিল কৰেছপণ্ডেন্স কোৰ্সেছৰ ইনক্লুজনৰ বাবে তাৰ পাছত ইউনিভাৰ্সিটি অফ দিল্লী আকৌ 1962 ত কৰেছপণ্ডেন্স কোৰ্সেছ স্টাৰ্ট কৰা হ'ল এই ইম্পৰ্টেন্ট ডাটাস বোৰ তোমালোকক দিছো বিকজ 1 মাৰ্কাৰ হিচাপে তোমালোকৰ পৰীক্ষাত আহিব পাৰে ইন টাৰ্মছ অফ এমসিকিউজ হিচাপে নহওক কিয় বা আমি এটো কথাও ক'ব পাৰো ইনষ্টেড অফ এমসিকিউজ देयर आर व्हाट देयर आर
1 মাৰ্কাৰ হিচাপেও আহিব পাৰে হল বুজি পাইছা এতিয়া সো আমি অবজেক্টিভস কেটা ডিসকাস কৰিম আৰু আজিৰ এই গুটেই সেশনটো সামৰি দিম অবজেক্টিভস অফ সেকেন্ডাৰী education নহয় sorry objectives of correspondence education for 4 to 6 marker important question হয় পৰীক্ষাত আহিব পাৰে এতিয়া সো ফাৰ্স্ট অফ অল এটা অল্টাৰনেটিভ ওয়ে হয় অল্টাৰনেটিভ ওয়েটোক আমি অসমীয়া মাধ্যমত কি বুলি বুজো এটা পইণ্ট টেকাৰ অসমীয়া অনুবাদ তলত আগবঢ়োৱা গ'ল যে পৰৱৰ্তী শিক্ষা লাভ কৰিবলৈ তথা নিজৰ দক্ষতা আৰু পেছাদাৰী কাৰ্যক্ষমতা উন্নত কৰিবলৈ প্ৰয়োজনীয় প্ৰেৰণা থকা বৃহৎ সংখ্যক লোকক শিক্ষা প্ৰদানৰ এক বিকল্প মাধ্যম এক অল্টাৰনেটিভ ওয়েটোৰ অসমীয়াত অনুবাদ কৰা ট্ৰান্সলেট কৰা ওয়াৰ্ডটো হৈছে বিকল্প মাধ্যম এটা অল্টাৰনেটিভ ওয়ে হয় যাৰ থ্ৰুদি আমি গম পাওঁ যে যিখিনি মানুহ আছে এডুকেশ্যন আৰ্ন কৰিব বিচাৰিছে they want to gain the knowledge they want to gain the education but they do not have that particular kind of opportunity to তেওঁলোকে পোৱা নাই আৰু সেই মানুহখিনিক সেই হা সুবিধাখিনি প্ৰদান কৰি যাতে তেওঁলোকে কি কৰিব পাৰে নিজৰ প্ৰফেশনাল এফিচিয়েন্সিটো বঢ়াব পাৰে নিজে প্ৰফেশনালি ভালদৰে আগবাঢ়ি যাব পাৰে সেটোৰ বাবে আমাক correspondence education ভালদৰে এটা স্কোপ প্ৰদান কৰে তাৰ পাছত সেকেন্ডটো হৈছে equity of educational opportunities no matter how rich or poor you are you always have educational opportunities গম পালা এনেকুৱা নহয় যে যি সকল ধনী মানুহৰ ঘৰত থকা ল'ৰা ছোৱালী তেওঁলোকেহে বহুত পঢ়া শুনা কৰিবলৈ সুযোগ পাব যি সকল এডুকেশনালি আৰু সোশিয়ালি ইকোনমিক্যালি ব্যাকওয়াৰ্ড হয় তেওঁলোকে নেপাব সেই ধৰণৰ কোনো ফালৰ পৰা ইয়াত প্ৰস্তুতি নাই প্ৰত্যেকজন নাগৰিকৰ ওচৰতে এটো এটা ৰাইট আছে যে তেওঁলোকে এডুকেশ্যন আৰ্ন কৰিব পাৰিব সেই কাৰণে ইকুইটি ওয়াৰ্ডটো ইয়াত হাইলাইট কৰা গৈছে হ'ব আৰু মেইনলি যেটো আমাৰ এডুকেশনাল সিস্টেমৰ এটা কঠোৰ স্ট্ৰিক্ট ৰেস্ট্ৰিকশনস আছে একশনস আছে যেনে কি হয় এটা টাইম পিৰিয়ড টাইম স্পেস হয় নহয় হেবোৰ লাগিব তাৰে ওপৰে আমি দেখা পাওঁ এটা টাইম টেবল আছে আমাৰ ফৰ্মেল সিস্টেমত যে 9টা বজাৰ ক্লাছত আমি গৈ পাবই লাগিব 9টা বজাত অলপ দেৰি হ'ব নোৱাৰে 10টা বজাৰ পৰা এসেম্বলি হ'বই সো these are the mandatoriness of the formal system কিন্তু হে mandatoriness খিনিৰ পৰা এটা মুক্তি দিবলে এটা ফ্লেক্সিবিলিটি আনিবলে আমি ক'ব পাৰো যে এডুকেশনাল যেটো সিস্টেম আছে কৰেসপন্ডেন্স এডুকেশনৰ হেতু আমি কি কৰিব পাৰো হে ৰিজিডিটিটো ৰিমুভ কৰি আমি flexible কৰি তুলিব পাৰো we can make it flexible হল তাৰ পাছত সোৱা কষ্ট ইফেক্টিভ সিস্টেম হয় ইমান বেছি আমি খৰচ কৰিব নালাগে এই সিস্টেমটোত বুজিলা ইমান হাই এমাউন্ট অফ ফিজ আমি প্ৰদান কৰিব নালাগে এটা ডিসেন্ট এমাউন্ট অফ ফি স্ট্ৰাকচাৰ হয় যেটো প্ৰত্যেকজন নাগৰিক প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী বা শিক্ষাৰ্থীয়ে এফৰ্ড কৰিব পাৰে হ'ব তাৰ পাছত to reduce the pressure on formal education এটা সজিটো formal education হয় সেই formal educational system to এনেকুৱা এটা system হয় যত বহুত বেছি pressure আছে গম পালা এটা আনুষ্ঠানিক শিক্ষা সমূহৰ ওপৰত বহুত বেছি প্ৰেছাৰ আছে এটো কাৰণে আছে যে সময়ত পৰীক্ষা পাতা সময়ত ৰিজাল্ট ডিক্লেয়াৰ কৰা আৰু বহুতখিনি যে ল'ৰা ছোৱালী ভালকে পঢ়িছে নে নাই সেই গুটে পদক্ষেপখিনি লোৱা কিন্তু অআনুষ্ঠানিক শিক্ষাৰ আন্ডাৰ কৰেসপন্ডেন্স এডুকেশ্যন আমি এটো কথা দেখিবলৈ পাও যে যেটো প্ৰেছাৰ আছে তেওঁলোকৰ ওপৰত সেই প্ৰেছাৰটো কমাবলৈ বহুত চেষ্টা কৰে এটা কাৰ ওপৰত প্ৰেছাৰটো আছে আনুষ্ঠানিক শিক্ষাৰ ওপৰত প্ৰেছাৰটো আছে হ'ব বুজি পাইছানে বাৰু হলে নহয় ভালদৰে বুজিব পাৰিছা কিবা যদি কিবা ডাউটছ আছে কোৱেৰিজ আছে তোমালোকে সুধিব পাৰা এইখিনি আছিল কৰেসপন্ডেন্স এডুকেশ্যনৰ এই কনসেপ্টটো আৰু বেছি দীঘল নকৰো বিকজ তোমালোকে বহুত বেছি নিজে বৰ হৈ যাবা পিছত যে মেমে ইমান দীঘলীয়া কৰিছে এটা সৰু টপিকে যিমান পাৰিছো মই নেসেসাৰী বস্তুখিনি তোমালোকক কৈছো নেসেসাৰী ডাটাস ডেটস এইবোৰ ভালদৰে প্ৰভাইড কৰিছো ফৰ your better understanding হল বুজিছা কিবা যদি সুধিব লগা আছে সুধিব পাৰা আৰু ইন কেস যদি সুধিব লগা নাই then I will wrap up today's class
এইটো আছিল কৰেছপণ্ডেন্স এডুকেশ্যন তাৰপিছত ডিষ্টেন্স এডুকেশ্যন বহুত কেইটা টপিকছ আছে তোমালোকৰ আৰু উইথ দিছ বিফৰ ৰেপিং টুডে ছেশ্যন আই উড লাইক টু চে দেট যে আমাৰ কৰ্চেছসমূহ এতিয়া ষ্টাৰ্ট হৈ গৈছে তোমালোকৰ যদি ডেইলি বেচিছত এনেকৈ পঢ়িবলৈ ইচ্ছা আছে ভালদৰে এনৰোল্ড হ'বলৈ ইচ্ছা আছে ইউ কেন কণ্টেক্ট দি নম্বৰ এণ্ড দ্য লিংক উইচ ইজ গিভেন বিল' ইন দি ডেছক্ৰিপশ্যন আৰু তোমালোকে ভালদৰে চাব পাৰা যে কেনেকৈ কি এডমিশ্যন ল'ব পাৰি অধ্যয়নত আৰু অধ্যয়ন এতিয়া হাইব্ৰিড মোডত আছে that means that অধ্যয়ন have two modes one is online mode and another is offline mode কেতিয়াবা যদি by chance students or offline classes বোৰ কি মিছু হৈ যায় তোমালোকে অনলাইন ষ্ট্ৰীমিঙৰ থ্ৰুদি চাব পাৰা আৰু অনলাইন মোডো আছে চ' দেয়াৰ আৰ ডিফাৰেণ্ট মোডছ হ'ব সেইটো কথা ইন্ট্ৰডিউচ কৰিলোঁ তোমালোকৰ সন্মুখত আৰু দ্যাটছ দ্য থিং ফৰ টুডে থেংক ইউ ফৰ জইনিং টুডেজ ক্লাছ সকলো ছাত্ৰ ছাত্ৰীকে মই ধন্যবাদ জনাইছোঁ আৰু আজি যিহেতু ঈদো হয় ঈদৰ শুভেচ্ছা জনালোঁ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীলে মোৰ ফালৰ পৰা আকৌ আহিম নেক্সট উইকত আহি আছোঁ টিউজডে উইথ এ পলিটিকেল চায়েন্স নিউ টপিক নিউ ক্লাছ তাৰপিছত ৱেডনেছডে আহি আছোঁ আকৌ এডুকেশ্যন ক্লাছেছৰ লগত ঠিক আছে একো যদি সুধিবলগীয়া নাই তেন্তে ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল আজি জইন কৰাৰ বাবে কিবা যদি ডাউটছ আৰু ডিবেটছ তোমালোকৰ সুধিবলগীয়া আছে ৰিগাৰ্ডিং এনি কাইণ্ড অফ কুৱেশ্যন তোমালোকে সুধিব পাৰা হ'ব বাই বাই টেক কেয়াৰ থেংক ইউ ছ' মাছ